নমস্কাৰ, পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছো। ষ্টুডিঅত মই ৰশ্মিৰেখা শৰ্মা। আজি পুৱাৰ প্ৰধান বাতৰিসমূহ হ'ল: লোকসভা নিৰ্বাচনত সংখ্যাগৰিষ্ঠতা অৰ্জন কৰি বিজেপি নেতৃত্বাধীন এন ডি এ দেশত পৰৱৰ্তী চৰকাৰ গঠনৰ পথত অগ্ৰসৰ, দেশজুৰি সমৰ্থকৰ উল্লাস। নিৰ্বাচনত দলৰ বিজয় প্ৰকৃততে জনতাৰহে জয় বুলি বিজেপি নেতা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমৰ্থকৰ আগত মন্তব্য। আৰু সপ্তদশ লোকসভা নিৰ্বাচনত অসমৰ 14খন আসনৰ ভিতৰত 9খনত বিজেপিৰ জয়লাভ, কংগ্ৰেছৰ 3খন, এ আই ইউ ডি এফ আৰু নিৰ্দলীয় প্ৰাৰ্থীৰ 1খনকৈ আসনত জয়। এতিয়া বিতং বাতৰি। সপ্তদশ লোকসভা নিৰ্বাচনত নিৰংকুশ সংখ্যাগৰিষ্ঠতা অৰ্জন কৰি বিজেপি নেতৃত্বাধীন ৰাষ্ট্ৰীয় গণতান্ত্ৰিক মিত্ৰজোঁট এন ডি এ দেশত পৰৱৰ্তী চৰকাৰ গঠনৰ পথত অগ্ৰসৰ হৈছে। কালি ঘোষিত নিৰ্বাচনৰ ফলাফল মতে নিৰ্বাচন অনুষ্ঠিত হোৱা 542খন আসনৰ ভিতৰত এন ডি এ ইতিমধ্যে 335খনত জয়লাভ কৰিছে আৰু ফল ঘোষণা হ'বলৈ বাকী থকা 16খনত অগ্ৰগতি লাভ কৰি আছে। বিজেপিয়ে অকলে চমকপ্ৰদ সাফল্যৰে 3খন আসনত জয়লাভ কৰিছে। কংগ্ৰেছ নেতৃত্বাধীন ইউ পি এ 86খন আসনত জয়লাভ কৰাৰ লগতে ফল ঘোষণা হ'বলৈ বাকী থকা 3খনত আগবাঢ়ি আছে। কংগ্ৰেছে 51খন আসনত জয়লাভ কৰিছে। অন্যান্য দলে 102খন আসন লাভ কৰিছে। বিজেপি নেতা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰাণসীৰ পৰা 479,000 ভোটৰ ব্যৱধানত জয়লাভ কৰে। কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধীয়ে ৰায়বেৰেলীত, ৰাহুল গান্ধীয়ে কেৰালাৰ আবায়ানৰত, সমাজবাদী পাৰ্টীৰ মুলায়ম সিং যাদৱে মেইনপুৰীত, অখিলেশ যাদৱে আজমগড়ত, গৃহমন্ত্ৰী ৰাজনাথ সিঙে লক্ষ্ণৌত, নীতিন গাডকাৰীয়ে নাগপুৰত বিজয় সাব্যস্ত কৰিছে। লোকসভা নিৰ্বাচনত বিজেপিৰ চমকপ্ৰদ সাফল্যৰ ইংগিত পোৱাৰ পাছতে দেশৰ বিভিন্ন প্ৰান্তত থকা দলৰ কাৰ্যালয়সমূহত কৰ্মীসকলে ব্যাপক আনন্দ উল্লাস কৰা পৰিলক্ষিত হয়। নতুন দিল্লীত থকা দলৰ মুখ্য কাৰ্যালয়তো ভালে সংখ্যক কৰ্মীয়ে হৰ্ষোল্লাস কৰি দলৰ নেতাসকলক অভিনন্দন জনায়। গুৱাহাটীৰ হেঙৰাবাৰীত থকা দলৰ কাৰ্যালয়তো ভালে সংখ্যক বিজেপি কৰ্মী গোট খাই বিজয় উৎসৱ উদযাপন কৰে। কৰ্মীসকলে গীত, বাদ্য আৰু নৃত্যৰে দলৰ কাৰ্যালয় মুখৰিত কৰি তোলে। এইবাৰৰ লোকসভা নিৰ্বাচনত বিজেপিৰ চমকপ্ৰদ সাফল্যৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি নতুন দিল্লীত দলৰ কৰ্মকৰ্তাসকলৰ আগত ভাষণ দি কয় যে লোকসভা নিৰ্বাচনত দলৰ বিজয় প্ৰকৃততে জনতাৰহে জয়। তেওঁ কয় যে বিশ্বৰ গণতন্ত্ৰৰ ইতিহাসত এই বিজয় আটাইতকৈ ডাঙৰ ঘটনা। ভোটদাতাসকলে 40-42 ডিগ্ৰীৰ তাপমাত্ৰা সত্ত্বেও ধৈৰ্য ধৰি বৃহৎ ভোটাধিকাৰ সাব্যস্ত কৰি গণতন্ত্ৰৰ শক্তিৰ পৰিচয় দিছে। 130 কোটি নাগৰিক দেশৰ পক্ষত থিয় দিছে আৰু জনতাই এই নিৰ্বাচন পৰিচালনা কৰিছে। দেশত নিৰ্বাচন কেন্দ্ৰিক হিংসাত্মক ঘটনাত ক্ষতিগ্ৰস্ত হোৱা পৰিয়ালবৰ্গৰ প্ৰতি তেওঁ সমবেদনা জ্ঞাপন কৰে। নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰাৰ বাবে তেওঁ নিৰ্বাচন আয়োগ আৰু নিৰাপত্তা বাহিনীক ধন্যবাদ জ্ঞাপন কৰে। তেওঁ বিজয়ী প্ৰাৰ্থীসকলকো শুভকামনা জনায়। বিগত 5 বছৰত তেওঁৰ চৰকাৰৰ বিৰুদ্ধে দুৰ্নীতিৰ কোনো অভিযোগ উত্থাপন হোৱা নাই বুলি তেওঁ উল্লেখ কৰে। এইবাৰৰ নিৰ্বাচন গণতন্ত্ৰ আৰু জনতা জনাৰ্দনৰ জয় বুলি তেওঁ অভিহিত কৰে। आज हम देख रहे हैं देश की कोटि कोटि नागरिकों ने इस फकीर की झोली को भर दिया। কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে সপ্তদশ লোকসভা নিৰ্বাচনৰ জনাদেশ স্বীকাৰ কৰিছে আৰু বিজেপি নেতৃত্বাধীন এন ডি এৰ বিজয়ৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অভিনন্দন জনাইছে। কালি নিৰ্বাচনী ফলাফল প্ৰায় নিশ্চিত হোৱাৰ পাছত নতুন দিল্লীত এখন সংবাদমেল সম্বোধন কৰি গান্ধীয়ে কয় যে কংগ্ৰেছে নীতি আদৰ্শৰ ভিত্তিত ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল। দেশৰ জনসাধাৰণে মোদীৰ নেতৃত্বত এন ডি এৰ প্ৰতি পুনৰ আস্থা প্ৰকাশ কৰিছে বুলি উল্লেখ কৰি কংগ্ৰেছ সভাপতিগৰাকীয়ে আমেথিৰ পৰা বিজয় সাব্যস্ত কৰা স্মৃতি ইৰাণীকো অভিনন্দন জনায়। तो मैंने कैंपेन में क्लियरली बोला था कि जनता मालिक है और मालिक ने ऑर्डर दिया है, डायरेक्शन दिया है। तो मैं सबसे पहले नरेंद्र मोदी जी को, बीजेपी को बधाई देना चाहता हूं। जो हमारे कांग्रेस पार्टी के कार्यकर्ता कैंडिडेट्स जो लड़े, पूरा दम लगा के दिल से लड़े, उनका मैं दिल से धन्यवाद करना चाहता हूँ। हमारी लड़ाई विचारधारा की लड़ाई है,
दो अलग अलग सोच है। সপ্তদশ লোকসভা নির্বাচনত অসমৰ 14খন আসনৰ ভিতৰত শাসকীয় বিজেপিয়ে 9খনত জয়লাভ কৰে। কংগ্ৰেছ প্ৰাৰ্থী 3টাত, এআইইউডিএফৰ প্ৰাৰ্থী 1টাত আৰু নিৰ্দলীয় প্ৰাৰ্থী 1টা সমষ্টিত বিজয় সাব্যস্ত কৰে। ডিফু স্বায়ত্তশাসিত জিলা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী হৰেণ সিং বেই কংগ্ৰেছৰ বীৰেণ সিং ইংটিক 2,39,000ৰো অধিক সংখ্যক ভোটৰ ব্যৱধানত পৰাজিত কৰে। বৰপেটা লোকসভা সমষ্টিত কংগ্ৰেছৰ আব্দুল খালেকৰ হাতত অগপ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী কুমাৰ দীপক দাস পৰাজিত কৰে। ধুবুৰীত এআইইউডিএফৰ প্ৰাৰ্থী তথা সাংসদ বদ্ৰুদ্দিন আজম মলে প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰ আবু তাহেৰ বেপাৰীক 2,26,258টা ভোটত পৰাজিত কৰে। ডিব্ৰুগড়ত বিজেপি প্ৰাৰ্থী ৰামেশ্বৰ তেলীয়ে কংগ্ৰেছৰ পৱন সিং খাটোৱাৰক পৰাজিত কৰি সংসদলৈ দ্বিতীয়বাৰলৈ নিৰ্বাচিত হৈছে। আনহাতে গুৱাহাটী সমষ্টিত বিজেপি প্ৰাৰ্থী কুইন ওজাৰ হাতত কংগ্ৰেছৰ প্ৰাৰ্থী ববিতা শৰ্মা 3,00,000 ভোটত পৰাজিত হৈছে। যোৰহাট লোকসভা সমষ্টিত বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে জয়লাভ কৰিছে। কলিয়াবৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী তথা সাংসদ গৌৰৱ গগৈ অগপৰ মণি মাধৱ মহন্তক 2,09,994টা ভোটত পৰাজিত কৰে। শিলচৰত বিজেপি প্ৰাৰ্থী ৰাজদীপ ৰয়ে নিকটতম প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰ সুস্মিতা দেৱক পৰাজিত কৰে। আনহাতে করিমগঞ্জত বিজেপির কৃপানাথ মাল্লায় এআইইউডিএফৰ প্ৰাৰ্থী ৰাধেশ্যাম বিশ্বাসক 38,000ৰো অধিক ভোটৰ ব্যৱধানত পৰাভূত কৰে। ত্রিকোণীয় প্রতিদ্বন্দ্বিতা হওয়া কোকৰাঝাৰ সমষ্টিত নির্দলীয় প্রার্থী নবকুমার হৰণীয়ে প্রতিদ্বন্দ্বী বিপিএফৰ প্ৰমীলা ৰাণী ব্ৰহ্মক প্ৰায় 37,000 ভোটত পৰাজিত কৰে। লখিমপুৰত বিজেপিৰ প্ৰদান বৰুৱাই বিপুল সংখ্যক ভোটত জয়লাভ কৰিছে। আনহাতে মংগলদৈত বিজেপিৰ দিলীপ শইকীয়াৰ হাতত কংগ্ৰেছৰ ভুৱনেশ্বৰ কলিতা পৰাজিত হৈছে। নগাঁৱত কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ বিজেপিৰ প্ৰাৰ্থী ৰূপক শৰ্মাৰ বিৰুদ্ধে জয়লাভ কৰিছে। তেজপুৰত বিজেপিৰ পল্লৱ লোচন দাসে তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰ এম জি ভি কে ভানুক 2,42,000ৰো অধিক ভোটত পৰাজিত কৰে। কালি ঘোষিত লোকসভা নিৰ্বাচনৰ ফলাফলত সাফল্য লাভ কৰা অসমৰ বিভিন্ন সমষ্টিৰ প্ৰাৰ্থীসকলে জয়ৰ বাবে তেওঁলোকৰ সমৰ্থক, দলীয় নেতাকৰ্মী আৰু ভোটদাতাসকলক ধন্যবাদ জ্ঞাপন কৰিছে। সংসদত অসমৰ সমস্যাৱলী যথাযথভাৱে তুলি ধৰাৰ বাবে তেওঁলোক যত্নপৰ হ'ব বুলিও বিজয়ী প্ৰাৰ্থীসকলে মন্তব্য কৰে। মোদী ডাঙৰীয়াৰ যি উন্নয়নৰ ধাৰাটো সকলো স্তৰলৈকে গ'ল, যেনেকৈ গেছৰ সৌভাগ্য আঁচনি, গ্ৰাম্য জীৱিকা অভিযান, ঠিক তেনেধৰণে অসম চৰকাৰৰ আঁচনিবিলাক গ'ল। দুইখন চৰকাৰৰ উন্নয়ন আৰু মোদীজীৰ যিটো নিজস্ব ঢৌ, তো এইখিনিৰ জৰিয়তে আমি ভোটখিনি 2019 বৰ্ষৰ লোকসভা নিৰ্বাচনত বিজেপি প্ৰাৰ্থীসকলৰ প্ৰতি বিপুল সমৰ্থন আগবঢ়োৱাৰ বাবে অসমৰ জনসাধাৰণক বিজেপিৰ অসম প্ৰদেশৰ সভাপতি ৰঞ্জিত দাসে ধন্যবাদ জনাইছে। কালি দলৰ ৰাজ্যিক কাৰ্যালয়ত এখন সংবাদমেল যোগে দাসে কয় যে ভাৰতৰ জনসাধাৰণে প্ৰধানমন্ত্ৰী মোদীৰ সামৰ্থ্য আৰু বিচক্ষণতাৰ প্ৰতি লক্ষ্য ৰাখি অভূতপূৰ্ব আস্থা প্ৰকাশ কৰিলে। তেওঁ লগতে কয় যে অসমৰ পৰা নৱনিৰ্বাচিত বিজেপি সাংসদসকলে জনসাধাৰণৰ হকে কঠোৰ শ্ৰম কৰি আহিছে আৰু এতিয়া তেওঁলোকৰ দায়িত্ব বহুত বাঢ়িল। বিজেপিৰ কৰ্মকৰ্তাসকলৰ হাড় ভঙা পৰিশ্ৰম আৰু কঠোৰ সাধনাৰ শলাগ লৈ ৰাজ্যিক সভাপতিগৰাকীয়ে কয় যে দলৰ এই অভূতপূৰ্ব সাফল্যৰ অন্তৰালত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু নেডাৰ আহ্বায়ক তথা ৰাজ্যৰ বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অৰিহণা সৰ্বজন স্বীকৃত। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। লোকসভা নিৰ্বাচনত সংখ্যাগরিষ্ঠতা অর্জন কৰি বিজেপি নেতৃত্বাধীন এন ডি এ দেশত পৰৱৰ্তী চৰকাৰ গঠনৰ পথত অগ্ৰসৰ, দেশজুৰি সমৰ্থকৰ উল্লাস। নির্বাচনত দলৰ বিজয় প্ৰকৃততে জনতাৰহে জয় বুলি বিজেপি নেতা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমৰ্থকৰ আগত মন্তব্য। সপ্তদশ লোকসভা নিৰ্বাচনত অসমৰ 14খন আসনৰ ভিতৰত 9খনত বিজেপিৰ জয়লাভ, কংগ্ৰেছৰ 3খন, এআইইউডিএফ আৰু নিৰ্দলীয় প্ৰাৰ্থীৰ 1খনকৈ আসনত জয়। আমাৰ আজিৰ পুৱাৰ বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।